সিধা রাস্তাত ঘিউ নোলালে পেকা আঙুলিরে ঘিউ উলিয়াব বিজেপিয়ে দক্ষিণ ভারতত প্রবেশৰ নতুন কৌশল বিজেপিৰ দক্ষিণ ভারতৰ বাবে কি কৌশল অবলম্বন কৰিছে বিজেপিয়ে জানিবলৈ চাওক আমাৰ এই প্ৰতিবেদন ৰাম মন্দিৰক লৈ বিজেপিয়ে যি সপোন দেখিছিল সেই সপোন যেন এক প্ৰকাৰ নিশেষ হোৱাৰ পথত ৰাম মন্দিৰে সমগ্ৰ দেশত যি প্ৰভাৱ পেলাব বুলি ভাবিছিল সেই প্ৰভাৱ বিজেপিয়ে আশা কৰা ধৰণৰ নহল বিজেপিয়ে 2014 চনত শাসনলৈ অহাৰ সময়ত বহুবোৰ প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতিবোৰৰ ভিতৰত অন্যতম প্ৰতিশ্ৰুতি আছিল দেশলৈ কলাধন ঘূৰাই অনা বছৰি 2 কোটিৰ কৰ্মসংস্থাপন 2022 চনৰ ভিতৰত সকলো লোকলৈ ঘৰ কৃষকৰ উপাৰ্জন দুগুণ কৰা মূল্যবৃদ্ধি হ্ৰাস কৰা ইত্যাদি বিজেপিৰ ইমানবোৰ প্ৰতিশ্ৰুতিৰ ভিতৰত 90 দশকতে বিজেপিয়ে দেখা ৰাম মন্দিৰৰ সপোনটোহে সাকাৰ ৰূপ দিবলৈ সক্ষম হ'ল কিন্তু ৰাম মন্দিৰে হিন্দু অধ্যুষিত ৰাজ্যত যি ধৰণৰ প্ৰভাৱ পেলাব বুলি ভাবিছিল সেই ধৰণৰ প্ৰভাৱ নপৰিল পশ্চিমবংগ উৰিষ্যা ঝাৰখণ্ড উত্তৰ পূৰ্বাঞ্চলৰ 8খন ৰাজ্য আৰু দক্ষিণৰ ৰাজ্য অন্ধ্ৰপ্ৰদেশ তেলেংগানা তামিলনাডু কেৰালা কৰ্ণাটক আদি ৰাজ্যত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বিষয়টোৱে সিমান প্ৰভাৱ পেলোৱা নাই অসম তথা উত্তৰ পূৰ্বাঞ্চলত লোকসভাৰ আসন কম থকাৰ বাবে বিজেপি ইমান চিন্তিত হোৱা নাই তাৰ বিপৰীতে দক্ষিণক লৈ এক প্ৰকাৰ হতাশ বিজেপি তদুপৰি বিহাৰত নীতিশ কুমাৰক NDA মিত্ৰজোঁটত পুনৰবাৰ অন্তৰ্ভুক্ত কৰি বিজেপিয়ে 40খন লোকসভাৰ আসনক লক্ষ্য কৰি লৈছে যদিও দল বাগৰাৰ পিছত নীতিশ কুমাৰৰ গ্ৰহণযোগ্যতা বিহাৰত যথেষ্ট হ্ৰাস পাইছে সেইটোক লৈ পুনৰ মূৰৰ কামোৰণি বাঢ়িছে বিজেপিৰ ঠিক সেইদৰে ঝাৰখণ্ডতো অপাৰেশ্যন লতাছ সফল নহল বিজেপিৰ সেয়ে এইবাৰ ভাৰত ৰত্নৰে মহিব খুজিছে দক্ষিণৰ জনতাক প্ৰাক্তন প্ৰধানমন্ত্ৰী নৰসিংহ ৰাওক ভাৰত ৰত্নৰে অলংকৃত কৰি দক্ষিণৰ জনতাৰ মন মুহিব খুজিছে বিজেপিয়ে ইউ পি এৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী তথা কংগ্ৰেছ নেতা তথা অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী নৰসিংহ ৰাওক ভাৰত ৰত্ন প্ৰদান কৰি পুনৰ বিজেপিৰ প্ৰতি এক আৱেগৰ ঢৌ সৃষ্টি কৰিব খুজিছে দক্ষিণ ভাৰতত অৱশ্যে দক্ষিণ ভাৰতত বিজেপিৰ ভাৰত ৰত্নৰ ৰাজনীতিয়ে কিমান ফলপ্ৰসূ ৰূপ লয় সেয়া হ'ব লক্ষণীয় নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট আমাৰ পৰিয়ালৰ মান সন্মান বংশ মৰ্যাদা তোৰে মনে বিচৰা কামটোৱে ক্ষতি কৰিব হিজ গ্ৰোন আপ নাও সো হি কি কৰিব কি নকৰিব সেইটো তাৰ সম্পূৰ্ণ অধিকাৰ আছে ফটো মানে আপুনি কোনখন ফটোৰ কথা কৈছে আই এম নেচাৰেলি বৰ্ণ লাইক দিছ মই ইচ্ছা কৰিও ইয়াক চেঞ্জ কৰিব নোৱাৰো আমাৰ সো কল সোসাইটিয়ে এনেকুৱা ৰিলেশ্যনশ্বিপক কি স্বীকৃতি দিয়ে তুমি ভালকে জানা মোৰ ওপৰত তোমাৰ বিশ্বাস নাই নেকি মই কোনো ক্ৰাইম বা অফেন্স কৰা নাই মই যি কৰিছো সেইটো আইনৰ ফালৰ পৰা সম্পূৰ্ণ লিগেল আপুনি মোক ইমোশ্যনেলি ব্লেকমেইল নকৰিব বিজনা মই তোমাক চুৰ কৰিছো দুদু তই বুজা ল'ৰা তই জান মই কি ক'ব বিচাৰিছো তোক সকলো কামৰে এটা আমি যদি সদায় নিজেই নিজকে নিষিদ্ধ কৰি ৰাখো এই সমাজখনো কোনে বুজাব ক আমি য'তে যি পৰিস্থিতিতে নাথাকো কিয় আমাৰ হৃদয় পৃথক হ'ব পাৰে জানো মই ভাবোঁ তোমালোকৰে ভালপোৱা কেৱল কামনাতে সীমাবদ্ধ I find him a different person nowadays, you know. মানে বেলেগ কোনোবাহে যেন লোকৰ ল'ৰাই ঘৰলৈ বোৱাৰী আদৰি আনি আৰু আমি